हेलो एवरीवन नमस्कार खुलुमबाय पुनरबार मोर चेनेलटले आपनालोक सकलोके स्वागतम जनालो मोर अन्य एटी नतुन भिडिओत। आज सानडे हय हेइहे अफिसो नाइ गतिके अलप घरर काम करिलो ताके आपनालोकर माजत शेयर करिबोले ओलाइसो। रातिपुवा गा पा धुई उठी एकु हुआ नाइ खेजुर दुटा खाइ ललो तार पिছত एबुर रातिपुवा खुई उठिए মই धुई दिसिलो बयाমৰ ढाकनिबुर हेबुर हुकाइ গৈছে। এতিয়া এইখিনি চপাই ললো আৰু আজি ইমান বতা মাৰি আছে। আকৌ আজি সানডে বুলি কি কিনো বনালো সেইখিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম। তো ভিডিওটো স্কিপ নকৰাকৈ শেষলৈ চাই গৈ থাকিব। তেতিয়াহ'লে বলক ভিডিওটো ষ্টাৰ্ট কৰো। চলো গাইজ। সানডে মানে কাম দুনিয়াৰ কাম কাম তো খাৰ আছিলো দেখিনা বয়ামবোৰ হৈ গ'ল এতিয়া পৰিষ্কাৰ সোফা। এতিয়া মই ভাতটো বহাই দিলো ফাৰ্ষ্টতে আৰু আজি বনাম মই পাভ মাছৰ লগত কেঁচা আমৰ জোল। এইটো লৈ লৈছো আম কেঁচা আম ইয়াৰে মই পাভ মাছখিনি জোল বনাম। এইফালে লৈ লৈছো মিছা মাছ আৰু দুটা বিলাহীৰে মিছা মাছ বনাম। আৰু ইফালে মোৰ কুকাৰৰ চিটি আহি গ'ল ভাত হৈ গৈছে। আৰু ইফালে মই ৰেডি কৰি লৈছো মাছখিনি ফ্ৰাই কৰিবৰ কাৰণে কেৰাহীত তেল দিলো। তেল প্ৰায় গৰম হৈ গৈছে। তাৰ পিছত নিমখ এড কৰিলো। তাৰ পিছত এড কৰিলো অকণমান হালধি। মই খানি লোৱা নাই মাছত হালধি নিমখ। তাৰ পিছতে এতিয়া এটা এটাকে ধুনীয়াকৈ মাছখিনি মই ফ্ৰাই কৰি ল'ম। গতিকে ভিডিওটো আপোনালোকে স্কিপ নকৰাকৈ চাই গৈ থাকক দেই। আৰু ইফালে মই মাছখিনি ফ্ৰাই কৰি আছো আৰু ইফালে আমটো কাটি লৈছো। আমটো মই গুটিয়ে দিয়া নাই আধা দিছো নহলে বহুত বেছি টেঙা হৈ যাব সেইকাৰণে। এফালে এতিয়া মোৰ আমখিনি কাটা হৈ গৈছে। এতিয়া আলু দুটা বাকলি গুচাই লৈছো। আলু দুটা এতিয়া কাটি লম। মাছকেইটা ভজা হৈ গৈছে। এতিয়া মাছকেইটা মই এই হটকেছটোতে উলিয়াই লৈছো। আলু আৰু আম এটা চৰিয়াতে মই কাটি লৈছিলোঁ সেইকাৰণে আমকেইডোখৰ বাছি এতিয়া মিক্সিটোত মই ভৰাই ল'লোঁ। এইখিনি গ্ৰাইণ্ড কৰি ল'ম যিহেতু। আৰু শুকান জলকীয়া দিলোঁ 5টামান। এইখিনিতে মই গ্ৰাইণ্ড কৰি ল'ম। আৰু এইখিনি মোৰ মাছ ফ্ৰাই হৈ গ'ল ৰেডি। আৰু গ্ৰাইণ্ড কৰাও মোৰ হৈ গৈছে। এতিয়া মই ভাজি ল'ম আলুকেইডোখৰ। আলু কেইডোখৰ ভজা হৈ গৈছে। এতিয়া উঠাই থলো। এই তেলতে আকৌ এতিয়া মই ভাজি ল'ম মিছা মাছকেইটা গৰম তেলত দিয়াৰ লগে লগে এই কি ধুনীয়াকৈ একদম ৰঙা ৰঙা হৈ যায়। সেইখিনি চাই মোৰ খুব ভাল লাগে আৰু খায়ো বহুত বেছি ভাল লাগে। কাৰ কাৰ মিছা মাছ ফেভৰেট মোৰ দৰে কমেণ্ট কৰি জনাবচোন। মিছা মাছকেইটা ভাজি হৈ গৈছে। মই এতিয়া এইখিনিও তুলি ল'ম।
মই এতিয়া সেই মাছ ভজা তেলতে তেজপাত শুকান জলকীয়া দুটা দি ল'লোঁ। তাৰপিছত দিলোঁ কেইটামান সৰিয়হ আৰু হাফ চামুচ কালজিৰা। আৰু এতিয়া দিলোঁ আদা নহৰু থেতেলিয়াই থোৱা। এতিয়া হালধি ছটিয়াই দিলোঁ পৰিমাণ অনুসৰি। মছলাখিনি ধুনীয়াকৈ ফ্ৰাই কৰি লোৱাৰ পিছত মই এতিয়া পেষ্ট কৰি লোৱা আমখিনি ইয়াতে দি দিলোঁ। এইখিনি মই এতিয়া ধুনীয়াকৈ 2 মিনিটমান সময় লুটিয়াই পুটিয়াই ভজাৰ পিছত ইয়াতে এড কৰি দিলোঁ পানী। তাৰপিছত ভাজি থৈ দিয়া আলুকেইডোখৰ এড কৰি দিলোঁ আৰু যিমান পৰিমাণৰ পানী লাগে সিমান পৰিমাণে মই পানী এড কৰিলোঁ ইয়াতে। তাৰপিছতে এড কৰি দিলোঁ সোৱাদ অনুসৰি নিমখ। যিহেতু চব্জিখনত এতিয়া উতল আহি গৈছে, গতিকে মই এতিয়া ইয়াতে এড কৰি দিম মাছ। ভাজি থৈ দিয়া পাভ মাছ কেইডোখৰ দি দিছোঁ ইয়াতে এটা এটাকৈ। নিমখ হৈছেনে নাই টেষ্ট কৰি চাইছোঁ, নিমখটো কম হৈছে বহুত, সেইকাৰণে আকৌ এড কৰি দিলোঁ নিমখ। এফালে মই এতিয়া মিছা মাছখিনি বনাবৰ কাৰণে পিঁয়াজ আৰু বিলাহী গ্ৰাইণ্ড কৰি ল'ম। আৰু এইখিনি মোৰ এতিয়া বিলাহী আৰু পিঁয়াজৰ গুড়িখিনি হৈ গৈছে ৰেডি। এতিয়া ঢাকনিখন উঠাই চালোঁ চব্জিখন, আলুকেইটা ধুনীয়াকৈ সিজি গৈছে। এতিয়া হৈ গৈছে মোৰ কেঁচা আম আৰু পাভ মাছৰ জোলখন, উঠাই থলোঁ। এতিয়া বনাম মই ছেকেণ্ড ৰেচিপিটো, যিটো বনাবলৈ ষ্টাৰ্ট কৰোঁ। বলক আপোনালোকে চাই গৈ থাকক। কেৰাহীটোত এটা শুকান জলকীয়া, এখন তেজপাত আৰু জিৰা দিলোঁ। আদা নহৰু পেষ্ট দিলোঁ। তাৰপিছত ধুনীয়াকৈ এইখিনি ভাজি ল'লোঁ। হালধি পাউডাৰ দিলোঁ। এইখিনি ধুনীয়াকৈ ভাজি লোৱাৰ পিছত মই ইয়াতে এড কৰিলোঁ পেষ্টখিনি বিলাহীৰ। আৰু অকণমান ছটিয়াই দিলোঁ জলকীয়াৰ গুড়ি কালাৰটোৰ কাৰণে। বিলাহী আৰু পিঁয়াজৰ পেষ্টখিনি ভালকৈ সিজালৈ মই ভাজি ল'লোঁ। এইখিনি হৈছে মিছা মাছ। এইখিনিৰ পৰা তেল বিৰিঙি অহালৈ মই ভাজি ল'লোঁ। তাৰপিছতে এতিয়া এড কৰি দিলোঁ মই মিছা মাছ ভাজি থোৱাখিনি। এতিয়া মই ইয়াতে এড কৰি দিছোঁ অকণমান পানী। আৰু মোৰ এতিয়া হৈ গৈছে মিছা মাছ আৰু বিলাহীৰ টেঙা মিঠা কাৰীখন ৰেডি।
আৰু মই এতিয়া ভাত বাঢ়িলোঁ, এয়া দেখিবলৈ পাইছে। আজিলৈ ইমানতে, বাই বাই গাইজ, গুড নাইট। আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত।